কৌতিকলীয়া পৰম্পৰা বনাম চীনা সামগ্ৰী। তাৰ মাজতো আছে আশাৰ এঙলি। দীপাৱলীলৈ মাত্ৰ কেইটামান দিন বাকী। সীমাহীন ব্যস্ততা, মৃৎশিল্পী, অন্ধকাৰ নাশি দীপাৱলীৰ নিশা আকাশ পোহৰাবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলিছে ব্যস্ততা। পৰম্পৰা আৰু জীৱন জীৱিকাৰ মাজেৰে আধুনিকতাৰ ধামখুমীয়াত বৰ্তি থকা এটা প্ৰাচীন শিল্প, যি শিল্পই সোঁৱৰাই আহিছে কেইবা পুৰুষৰ ঐতিহ্য। সৰ্বত্ৰে এতিয়া দীপাৱলী কাদৰাৰ যো জা। ৰং বিৰঙী চাকি আৰু লাইটৰ পৰা আৰম্ভ কৰি নানা ৰকমৰ আতচবাজিৰে ভৰি পৰিছে বজাৰ। ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰো। জনিয়াত দেখা গ'ল মৃৎশিল্পীৰ ব্যস্ততা। দীপাৱলী উপলক্ষে নিৰ্মাণ কৰি উলিয়াইছে প্ৰায় 60,000ৰো অধিক মাটিৰ চাকি। পূৰ্বপুৰুষৰ পৰম্পৰা ৰক্ষা কৰি জনিয়াৰ কেইবাটাও পৰিয়ালে জীৱিকাৰ পথ হিচাপে গ্ৰহণ কৰি আহিছে মৃৎশিল্প। কিন্তু চীনা সামগ্ৰীয়ে বজাৰ দখল কৰাৰ ফলত ভাবুকি নামি আহিছে জনিয়াৰ পালপাৰাৰ এইসকল লোকৰ বাবে। অনুপাতে আমি পইচাটো নাপাওঁ, তথাপি উপায় নাই আৰু, কি কৰিম, কৰিব লাগে। যিটো নিবনুৱা সমস্যা, এই নিবনুৱা সমস্যা যথেষ্টখিনি কমাব পৰা হ'ব যদি চৰকাৰে বৈজ্ঞানিক পদ্ধতি তেওঁলোকে কাম কৰাৰ কাৰণে সুবিধা কৰি দিয়ে। মৃৎশিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে বহু আকৰ্ষণীয় সামগ্ৰী। একেই পৰিৱেশ নলবাৰীৰ চৰিয়াতো। গাঁওখনৰ প্ৰতিটো পৰিয়ালে কেইবাপুৰো ধৰি নিৰ্মাণ কৰি আহিছে মাটিৰ চাকিৰ লগতে বিভিন্ন সামগ্ৰী। চৰিয়াত তৈয়াৰী এইসমূহ চাকি বিক্ৰীৰ বাবে নিয়া হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ। চাকি গুৱাহাটী যায়, লখিমপুৰ যায়, চিলাপথাৰ যায়, ধেমাজি যায়। এই খুচুৰা আমাৰ অলপ চলপ বিক্ৰী কৰি কিমানমান বনায় তাৰ কি ঠিক আছে, সেইটো 50,000-60,000। পৰম্পৰা বজাই ৰাখি ককা দেউতাৰ শিল্পক জীয়াই ৰখা এইসকল শিল্পীৰ বাবে নাই কোনো চৰকাৰী আঁচনি। বহু কষ্ট আৰু ত্যাগ স্বীকাৰ কৰি বৰ্তাই ৰখা এই শিল্পবিধ এতিয়া সংকটত পৰিছে চীনা সামগ্ৰীৰ আগ্ৰাসনত। অত্যাধুনিক ডিজাইনৰ বৈদ্যুতিক সামগ্ৰীৰ প্ৰচলনৰ ফলত কদৰ নাইকিয়া হৈছে থলুৱা শিল্পীসকলে নিৰ্মাণ কৰা মাটিৰ চাকি। তথাপিও নিজস্বতা ৰক্ষা কৰি পৰম্পৰাগতভাৱে নিৰ্মাণ কৰি আহিছে মাটিৰ চাকি। গুৱাহাটীৰ পৰা সৰফৰাজ খান আৰু নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।